ओके गाइस वेलकम बैक टू माई यूट्यूब चैनल। तो गाइस बहुत दिन मैं भिडिओ दी नाছিলোঁ আজি লগত गाइस किमान दिन হৈছে गाइस দুই সপ্তাহ ধৰি ভিডিঅ' দি নাছিলোঁ চ' মানে অলপ বিজি আছিলোঁ তো গাইছ মানে ভিডিঅ' পোৱা নাছিলোঁ চ' আজি মানে আকৌ আহিছোঁ ইউটিউবৰ জগতখনত। তো আজি গাইছ গৈ আছোঁ অকণমান আগলৈকে গৈ আছোঁ। এতিয়া বৰ্তমান আছোঁ মই যিখিনি নামৰা বুলি কয় নেকি বুলি কয় নেকি নামৰাই গাইছ। তো আগত মানে এটা ভাল ভিউ বনাই গৈ আছোঁ ইনষ্টাগ্ৰাম বুলি কয় তো তাতে গৈ আছোঁ এতিয়া। চ' চাই দিব ভিডিঅ'টো। Bueno, corto, pues sí. Was it the fire burning in me? All of the noise turned into choirs of harmony. Left me with the pieces of forever that you broke. But since you left me alone. Okay guys, এটা আপোনালোকক মানে বাৰ্ণাত এটা দেখাই আছোঁ। বাৰ্ণাতটো চেক কৰক আপোনালোকে। ওকে গাইছ এতিয়া মানে এটা উইলি ট্ৰাই কৰি আছোঁ। তো এইটো মানে চিটটো খুলি দিলোঁ মানে মানে গাইছ গ'লে মানে চিটটো ওলাই থাকে না গাইছ কিবা গাইছ বাইচাঞ্চটো পৰি যায় মানে ভাঙবা চান্স থাকে। তো খুলি দিওঁ তাৰ কাৰণে। তো এতিয়া উইলি ট্ৰাই কৰি আছোঁ উঠে নুঠে চেক কৰক আপোনালোকে। তো নাই নহ'ব তোৰ চেণ্টাৰ দিল নাই নহ'ব গাইছ মানে উইলি নুঠিব গাইছ মানে চেনটো উঠিলে হৈছে না বেছিকৈ। তো তাৰ কাৰণে গাইছ উঠি আছে উইলিটো আপোনালোকে নিশ্চয় দেখিলে গাইছ।
গেছ মানে বেছিকৈ চেনটো ঠিলা হৈ গৈছে না গেছ বুলি মানে উঠি আছে গেছ কেলপাকে মানে আৰু মানে নামা খাই যায় গেছ চেক কৰকটো গেছ চেনটো পূৰা ঢিলা হৈ আছে তাৰ কাৰণে উঠি আছে না গাইছ পূৰা চেনটো ঢিলা হৈছে দেখকচোন পূৰা ঢিলা হৈছে গেছ চেনটো মানে টাইট কৰিব লাগিব গেছ পিছত মানে উঠিব গেছ বুলি তো বাকী গাইজ চেন টাইট কৰি আপোনাৰ উইলি নিশ্চয় দেখাম কেতিয়াবা তো আজি ভিডিঅ'টো এইখিনি আছে গাইজ প্লিজ ভাল লাগিলে লাইক এণ্ড ছাবস্ক্ৰাইবটো কৰি দিব তো নেক্সট এটা ভিডিঅ' লগ পাই আছোঁ ন